যার খাইছো তাকে দিম। জেঠা কোৰ পৰা আহিছে? আমি বৰবাৰী। বৰবাৰী অকলে আহিছে নে বহুত মানুহ আহিছে? আহিছে আৰু। মোটিক ভোট দিব লাগিব। এইবাৰ আপোনালোকৰ প্ৰাৰ্থী কোন? আমাৰ পাৰ্টি জিতু গোস্বামী। আকৌ জিতু গোস্বামী? বিজেপিকে দিব নে? এইবাৰ বিজেপিকে দিম নে মনে মনে আকৌ কংগ্ৰেছক মাৰি দিব? না না না, আমি কংগ্ৰেছক ভালেই লাগিব। মোদী চৰকাৰ আগতে আছে, বিজেপি চৰকাৰ বিজেপি হ'ব। আজি হিমন্ত দা আহিব বুলি শুনিছো। হিমন্ত দা আহিব বুলি শুনিছো, মামা আহিব বুলি শুনিছো। চাবলৈ ভাল লাগে, আকৌ চাবলৈ ভাল লাগে। তেওঁৰ পৰা আজি এইবাৰ কি কি বিচাৰে আপোনালোকে? আমিতো বিচৰা ধেৰ আছে আৰু, ভাবি মানুহ, কিন্তু হ'লেও কি হ'ব, এতিয়া দিলেহে পাম যে ঘৰ নাই, দুৱাৰ নাই, মাটি ভেটি নাই, কেবা মাটিটো কোনেও নিদিয়ে। আগৰ বিধায়কে একো নকৰিলে নেকি? একো নকৰিলে। আগৰ বিধায়ক কোন আছিলে? প্ৰফুল্ল মহন্ত। একো নিদিলে, কেলে তেওঁ শুই থাকোঁতে গ'ল নেকি? শুই থাকোঁতে গ'ল। পিছত আকৌ মনে মনে আকৌ বেলেগক দি দিব নেকি? নাই, এইটো আমাৰ নাহোৱে তেতিয়া। এতিয়া যিবিলাক আহিছে, কংগ্ৰেছো আহিছে, কোনো চব আহক, মোৰ গাড়ীতে আহিছে, আহিছে যেনিবলৈ বহুত ৰকম মানুহ আহিছে। আহক আৰু, আমাৰ এতিয়া আমি য'ত আছে ত'তে থাকিম। প্ৰফুল্ল মহন্তক কিমানমান ভোট দিলে এতিয়ালৈকে? এই 10-12 বাৰমান দিলোঁ। আজি কংগ্ৰেছৰ ভিতৰত হেৰিয়ে কিমান কাম কৰিছে সেইটো ৰখিবলৈ হৈছে নাই। তাৰ নাম কৰিছে মানুহে যে আমাৰ ইয়াতো একোৱেই নিদিলে, নাই অহযোগৰ ৰাস্তাটোও নাই। জিতু গোস্বামীৰ পৰা আপোনালোকে কি কি আশা কৰে? আশা বহুত লাগে, ৰাস্তা পদূলি, ধৰ ঘৰ দুৱাৰ ইত্যাদি আশা কৰিছোঁ। এতিয়া দিয়ে নে নিদিয়ে আৰু তেওঁহে জানে। বঢ়মপুৰত একোৱে নহ'ল, বঢ়মপুৰত একো নহ'ল বুলি কৈছে যোৱা 35টা বছৰ ন ককা? 35টা বছৰ যোৱা 35টা বছৰে বোলে একোৱে নহ'ল, এইবাৰ জিতু গোস্বামীৰ পৰা বহুত কিবা কিবি বিচাৰিছে। ককা ধন্যবাদ, আপোনাৰ ওচৰত আকৌ আহিম। প্ৰতিশ্ৰুতি দিছে আমাৰ সমাজৰ কাম কৰিবৰ কাৰণে, আৰু আমাৰ সমষ্টি আমাৰ ওচৰতে তেওঁ মাটি কিনিছে, আৰু মাটি কিনাৰ বাবদ আমি চবে তাতে সহায় কৰি ধৰিছো, আৰু তেওঁ নিকুঞ্জ মন্দিৰ ধুনীয়াকে বনাইছে, আমি সেইটো সন্তুষ্ট হৈছো। থেংক ইউ, থেংক ইউ। এইবাৰ বোলে বহুত মাটি বাৰীও কিনি পেলাই দিছে, গতিকে তেওঁলোকক জিতু গোস্বামীক লাগে। ক'ৰ পৰা আহিছে আপুনি? মই ঠেংচি গাঁও, ঠেংচি মঞ্জয়গাঁও, ঠেংচি মঞ্জয়গাঁও, মঞ্জয়গাঁও। আমাৰ কন্দলী অঞ্চলৰ মানুহ, লোকেল হয়, আমাৰ বহমপুৰ সমষ্টি হয়। আপোনালোকে মোক হেৰি কৰিছে, সাক্ষাৎকাৰ লৈছে, মই ধন্যবাদ দিছোঁ। এইবাৰ কাক জিকাব লাগিব? কাক জিকাব লাগিব? কোন আকৌ এবাৰ মোদী চৰকাৰ বুলি চিঞৰি দিব? মোদী চৰকাৰ জিন্দাবাদ। মাথাত কি আছে মোৰ? ফুল আছে এইটো, বঢ়িয়া। কণমানি ছোৱালী কেইজনীমান আছে, তেওঁলোকৰ ভোট বা উঠিছেনে নাজানো, আহক এবাৰ চেক কৰি চাওঁ। তোমালোক ক'ৰ পৰা আহিছা? তোমালোকৰ ভোট উঠিছে? কেলৈ আহিছা? মামাক চাব, মামাক চাবলৈ, অলপ ওচৰলৈ যাব লাগিছিলে। কিমান ক্লাছত পঢ়ি আছে? ক্লাছ ইলেভেন। চান্সটো গ'ল তেতিয়াহ'লে, হায়াৰ ছেকেণ্ডেৰী, ছেকেণ্ড ইয়াৰত বাৰু চান্সটো আহিব। ক্লাছ টেন চান্সটো তেতিয়াহ'লে আছে নহয়? ঠিক আছে, শুভেচ্ছা থাকিল। আমি কন্দলী। কন্দলী? কন্দলী কি? কন্দলী গাঁও? কন্দলী টি ষ্টেট বাগান। টি ষ্টেট বাগানৰ পৰা কিমান মানুহ আহিছে আপোনালোক? আমাৰ আহিছে 300মান আহিছে। কোনে আনিছে? মোদী চৰকাৰে আনিছে। মোদী চৰকাৰে আনিছে? অকলে আহিছে নে 300মান মানুহ আহিছে? 300মান মানুহ আহিছে। হয়, কাক দিব ভোট এইবাৰ? মোদীক দিম। মোদীক দিব? এইবাৰ আপোনালোকৰ প্ৰাৰ্থী কোন? কোনে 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 ইলেকশ্যন খেলিব ইয়াতে? এই জিতু গোস্বামী। জিতু দা, আমাৰ নিজৰ জিতু দা, হয়নে? অ'কে, হেৰি কি বুলি কয়, ইমান বছৰৰ পিছত বঢ়মপুৰত যে আকৌ জিতু দাক লাগে, প্ৰফুল্ল মহন্তই একো নকৰিলে নেকি? কৰিছে,
প্ৰফুল্ল মণ্ডলে কি কি কৰিলে? এই বাইদেউ কিবা এটা কৈছে, প্ৰফুল্ল মণ্ডলে কি কি কৰিলে? একো কৰা নাই, একো নকৰিলে নাই। কিমান বছৰ থাকিলে ইয়াতে? পঁয়ত্ৰিছ বছৰমান থাকিলে, একো নকৰিলে নাই। আপোনালোকে এইবাৰ জিতু গোস্বামীৰ পৰা কি কি বিচাৰিছে? বহুত বস্তু বিচাৰিলো, পালো ভি বহুত। জিতু গোস্বামীৰ পৰা পাইছে? কি কি পাইছে? পাইছো, চাউল পাইছো, পইচা পাইছো, লেট্ৰিন বাথৰুম পাইছো, আৰু চব পাইছে। চাউল লৈ ৰাস্তা ঘাট চব পাইছে। গতিকে জিতু গোস্বামীৰ আকৌ লাগে আৰু বহুত কিবা কিবি পাবলে। এই জিতু গোস্বামীৰ মিটিঙত আহি পেলাই আকৌ পিছত আকৌ ফটো বেলেগত দিব নেকি? নাই নাই, আমি যাৰ কাৰণে আহিছো তাকে দিম, যাৰ খাইছো তাকে দিম। হিমন্ত বিশ্ব শৰ্মাৰ মিটিং চলি আছে, ভিতৰত পূৰ্ণোদ্যমে মানুহ, অজস্ৰ মানুহ, মোৰ পিছফালেও বহুত মানুহ দেখা পাইছে। ভিতৰত থাকিবলৈ জেগা নাই, বিভিন্ন মানুহৰ লগত কথা পাতিলোঁ, তেওঁলোকে চৰকাৰ একে থকাটো বিচাৰিছে, কিন্তু প্ৰাৰ্থী সলনি হোৱাটো বিচাৰিছে। জিতু গোস্বামীক ইয়াতে বিচাৰিছে। আহক আমি এবাৰ পৰৱৰ্তী যিগৰাকী প্ৰাৰ্থী কংগ্ৰেছৰ দলৰ পৰা উঠিছে সুৰেশ বৰা, তেখেতৰ ক'ত মিটিং আছে আমি সেয়া বিচাৰি যাম, আপোনালোকক আমাক চাই থাকিব। আপুনিও কুণ্ডলীৰ পৰা? কুণ্ডলীৰ পৰা ইমান মানুহ আহিছে, চাৰিওফালে কুণ্ডলীৰে মানুহ পাইছে। এই চাউণ্ডটো বেছি হৈছে ন, নাচিবলৈ মন নাযায়? কিয় নাযাব, যাব ন, কিয় নাযাব, অকণমান খাই ল'ব লাগিব, তেতিয়া অকণমান খাই ল'ব লাগিব, তেতিয়া নাচিব নাচিবলৈ মন যাব, তেতিয়া নাচিব পাৰি। হয়, আপোনালোকে কিমান মানুহ আহিছে তাৰ পৰা? আমাৰ কমচে কম 50টামান আহিছে, আমাৰ মোৰ এটা চুকৰ পৰা 50টামান আহিছে, মোৰ এটা চুকৰ পৰা দেই, আৰু বেলেগ চুকৰ পৰাটো গোটেই আহিয়ে আছে। দাদাই আজি বিজেপিৰ মিটিঙত ভাগ ল'বৰ কাৰণে ধুনীয়াকৈ দাঢ়ি চাৰি চিকুণাই আহিছে, সেইটো ডাঙৰ কথা। আৰু দাদা, এইবাৰ ব্ৰহ্মপুৰৰ পৰা আপোনালোকে কি কি বিচাৰিছে? ব্ৰহ্মপুৰৰ পৰা আমি এতিয়া বিজেপি চৰকাৰক আমি বিচাৰি আছোঁ। বিজেপি চৰকাৰক বিচাৰি? বিজেপি চৰকাৰৰ পৰা কি কি বিচাৰিছে? বিজেপি চৰকাৰৰ পৰা আমাক যি তেওঁ যি সাহায্য দিম বুলি কৈ আছে সেইকেইটা আমাক লাগিব। আগতে পোৱা নাছিলে নেকি? আগতে পাইছোঁ। আগতে কোনে দিছিলে? বিজেপিয়ে দিছে। আগতে দেখোন ব্ৰহ্মপুৰত বেলেগ আছিলে, দেখোন প্ৰফুল্ল মহন্ত আছিলে, প্ৰফুল্ল মহন্ত দিয়া নাই আমাক, আমাক ঘৰ দিছে, তাৰপৰা চাউল দিছে, হয় কি নহয়, সেইকাৰণে এইবাৰ বিজেপি চৰকাৰ লাগে। থেংক ইউ, বিজেপি লাগে, বিজেপি লাগে, থেংক ইউ। আমি পৰুৱা গাঁও নহয়, ক'ৰ পৰা? নহয় নহয়, আপোনালোকৰ সমষ্টি কি এইবাৰ? জ্যোতি গোস্বামী কিয় বিচাৰিছে? পঁয়ত্ৰিছ বছৰ ইমান বছৰ প্ৰফুল্ল মহন্ত একো নিদিলে নেকি? আমি জ্যোতি গোস্বামী আশাতে আহিছো, দলে বলে ৰাইজ, বিজেপিক জিকাব লাগিব ন, বিজেপিৰ মিটিঙত আহি পেলাই আকৌ পিছত ভোটটো বেলেগ দিব নেকি? ইমান ৰদ গাত সমষ্টিবাসী এইবাৰ জিতু গোস্বামীৰ পৰা কি কি বিচাৰিছে? কি কি বিচাৰিছো? উন্নত বিচাৰিছো, বুজিছানে, আমাৰ গাঁওখনত বহুত মানে হেৰি হৈ আছে, তল পৰি আছে, পিছ পৰি আছে, গতিকে ৰাস্তা পদূলি ঘৰ দুৱাৰ সমস্তবিলাক তল পৰি আছে, আমাক যাতে চায় সেইখিনি চকু মেলি চায় আৰু সহায় কৰে, সেইটো কাৰণে দলে বলে ৰাইজ লৈ আমি আহিছো, তেওঁৰ ওপৰত আশা ভিত্তি কৰি। বিজেপিয়েতো যোৱা পাঁচ বছৰত বহুত আঁচনি দিছিলে, এই আঁচনিবিলাক আপোনালোকৰ সমষ্টিত ৰূপায়ণ নহ'ল নেকি? মানে কিছুমানে পাইছে, কিছুমানে নাই পোৱা, আমি একো পোৱা নাই। অৰুণোদয় পালে নাই? নাই নাই, মই নাই পোৱা, অৰুণোদয় নাপালোঁ। আপুনি যিজন বিধায়ক আছিল বিধায়কৰ ওচৰত কেতিয়াও যোৱা নাই? সেইবিলাকত দৌৰা কৰা নাই আৰু, নাম দিছিলোঁ, নামটো নাহিলে, এতিয়া সেইকাৰণে আকৌ ঘূৰিছোঁ আৰু। গতিকে আকৌ মোদী চৰকাৰকে বিচাৰিছে, বিজেপি চৰকাৰকে বিচাৰিছে? হয় ছাৰ। গতিকে এইবাৰ সমষ্টিত আপোনালোকে বেলেগ বিধায়ক বিচাৰিছে নহয় জানো? হয়, সেইটোৱে সেইটোৱে। আপোনালোকে এটা আহ্বান জনাওক জিতু গোস্বামীক, আপোনালোকে কি কি বিচাৰিছে, কি কি অসুবিধা আছে? এই ৰূপা কওক, কি কি লাগে, আমাক কি অসুবিধা? আমাৰ যিখিনি প্ৰথম দেশখনৰ শান্তি শৃংখলা, আমাৰ ঐক্যবাদী যিখিনি আমাৰ হেৰি, সেইখিনিয়ে লাগে, আমাৰ দুখীয়া দৰিদ্ৰখিনি সহায় কৰক তেখেতে, তেখেতৰ সেই কামনাৰে আমি আগবাঢ়ি আহিছোঁ। তেখেতজন কোন? জিতু গোস্বামী, জিতু গোস্বামী, তেখেতৰ কাৰণে আমি আহিছোঁ আৰু। বিজেপি চৰকাৰখনৰ আমাৰ নতুন প্ৰৱৰ্তন লাগে, পৰিৱৰ্তন, আমি এতিয়া কিছুমান সাহায্য পাইছোঁ আৰু, অৰুণোদয়, লেট্ৰিন, এনেকৈ এতিয়া আমি ঘৰ দুৱাৰ লাহে লাহে তেখেত যদি জিকে জিকাওঁ আমি, তেখেতে আমাক তেওঁ সহায় কৰিব, সেই সহানুভূতি পাবৰ কাৰণে আমি আগবাঢ়ি আহিছোঁ। ক'ৰ পৰা আহিছে আপোনালোক? আমি কণ্ডলী নিবুকৰি পৰা। কণ্ডলী, কণ্ডলী গাঁও? হয়। আচ্ছা, কিমান মানুহ আহিছে আপোনালোক? মানুহ প্ৰায় দুখন গাড়ী। দুখন গাড়ী, মানে এশজনমান মানুহ আহিছে? এশজন বেছি হ'ব নেকি? আচ্ছা, আৰু কাক বিচাৰিছে এইবাৰ আপোনালোকে?
আমিতো জিতু গোস্বামী কিন্তু চাই একে বিচাৰিছে মানে সরকার একে থাকক একে থাকক সরকার একে থাকালি মানে হেৰি হলনি হয় মানে রুলিং সরকারটো ভাল আছে হয় রুলিং সরকার ভাল রুলিং সরকার কিয় ভাল আপোনালোকে বিধায়কজন কিয় খলাব বিচাৰিছে বিধায়কজনটো তেনেকুৱা নহয় নেকি আমাৰ মতে আগৰজন নহয় হয় আপোনালোকে আগৰজন বিধায়কে প্ৰায় 30 বছৰ কাল ৰাজত্ব কৰিলে আমাক তেনেকুৱা নিদিলে নহয় আপোনালোকে একো নাপালে আপোনালোকৰ গাঁওখনত ৰাস্তা ঘাট ঠিক ঠাক হৈছে নেকি এনেকুৱা হোৱা নাই আমাৰ ৰাস্তা ঘাট যোৱাবাৰতো বহুত আঁচনি দিলে চৰকাৰখনে আঁচনিবিলাক আপোনালোকে ঠিকে থাকে পাইছোঁ পাইছোঁ এইবাৰ আপোনালোকে কি আহ্বান জনাইছে কি কি বিচাৰিছে কেনেকৈ কৰিব বিচাৰিছে কি আহ্বান জনাব আহ্বান কি আৰু আমাৰ চৰকাৰৰ ফালৰ পৰা ধৰক যিখিনি আঁচনি আহে সেইখিনি সম্পূৰ্ণ কৰিবলৈ দিলে ভাল হয় আৰু গাঁওখনৰ উন্নয়ন হ'ব লাগে গাঁওখনৰ উন্নয়ন হ'ব লাগে লগতে কিমান বছৰ ভোট দিলে ভোটটো মোৰতো প্ৰায় 5 বাৰমান দিয়া হৈছে নেকি হয় প্ৰতিবাৰে আপুনি প্ৰফুল্ল মহন্তকে দিবলগীয়া হৈছে তেনেকুৱা হৈছে হয় হয় মানে আপোনালোকে ভাল প্ৰাৰ্থী পোৱা নাছিলে নেকি তেনেকুৱা নাছিলে হয় আপোনালোকে প্ৰথমবাৰ ভোট দিব নে আগতেও ভোট দিছে আগতে ভোট দিছে কাক দিছে আগতবাৰ ক'বলৈ বিচৰা নাই আগৰবাৰ সুৰেশক দিছিলোঁ সুৰেশক দিছিলে সুৰেশ এইবাৰ খেলিছে এবাৰ খেলিছে এইবাৰ নিদিয়ে নেকি সুৰেশক এবাৰ পাৰ্টি চেঞ্জ হৈ গ'লোঁ এবাৰ পাৰ্টি চেঞ্জ হৈ গ'ল পাৰ্টি চেঞ্জ হৈ গ'ল নে এইবাৰ যোৱাবাৰ তেখেতে সুৰেশক দিছিলে তেওঁ হাৰি থাকিলে আপুনি দিয়াৰ কাৰণে হাৰিলে নেকি ক'ব নোৱাৰে এইবাৰ কাক দিব এবাৰ জিতু দাক এবাৰ খোলা খুলিকৈ কৈছে তেখেতে এইবাৰ জিতু দাক ডিৰেক্টলি ভোটটো দিব আৰু চৰকাৰ একে থাকক একেই থাকক খালি পাৰ্টিজন পাৰ্টিজন চেঞ্জ হ'ব লাগে অলপ ওচৰলৈ গৈছোঁ দেই দাদাইচোন ভাল লাগিছে আপুনি আগতে ভোট দিছে নে নাই দিয়া নাই এবাৰ প্ৰথমবাৰ দিম প্ৰথমবাৰ দিব কাক দিব এইবাৰ বিজেপিকে দিম বিজেপিকে দিব বিজেপিক কিয় দিব বিজেপিক কিয় ভাল লাগে বিজেপিকে এটাৰ কাৰণে ভাল লাগে যে চৰকাৰটো ভালকৈ চলাই গৈ আছে সিহঁতে এবছৰ আৰু ভালকৈ চলাওক তাকে আহ্বান জনাইছোঁ তো আগৰবাৰতো প্ৰফুল্ল মহন্ত আছিলে এই পিছফালে ফটোখন দেখা পাইছোঁ এই পিছফালে ফটো অকণমান চাই দিয়কচোন ফটোখন চাবলৈ দিয়ক এইজনকে দি আছিলে মই আপোনালোকৰ মা দেউতাহঁতে চবকে ভোট এতিয়াতো গম নাপাওঁ আমি এতিয়া মা দেউতাহঁতে ভোট দিব যায় আমিতো তেতিয়া সৰু আছিলোঁ এতিয়াতো আমি প্ৰথমবাৰ দিম হয় এতিয়া আপোনালোকে যুৱক হিচাপে মানে ইয়ং জেনেৰেশ্যন হিচাপে আপোনালোকে জিতু গোস্বামীৰ পৰা বা আপোনালোকে বিজেপি চৰকাৰৰ পৰা কি কি আঁচনি আশা কৰিছে বা আপোনালোকৰ কি কি হোৱাটো আশা কৰিছে আঁচনিটো আপোনাৰ ধৰক এতিয়া স্কুলবিলাকত যিটো গাঁৱলীয়া স্কুলবিলাকত এতিয়া টিচাৰ মেডাম এইবিলাকতো নাই ভালকৈ টিচাৰবিলাক পঢ়াব লাগে তাকে আহ্বান জনাইছোঁ আপুনি পঢ়ি আছে নাই এতিয়া মইতো পঢ়া নাই কাম কৰি কামত গৈ আছে এতিয়াতো হেৰিয়ে কংগ্ৰেছে কৈছে বোলে 5 লাখ চাকৰি দিব এই অহা 5 বছৰত 5 লাখ চৰকাৰী চাকৰি দিব বুলি কৈছে তো 5 লাখ চৰকাৰী চাকৰি লাগিব নে বিজেপিক লাগিব আপোনাৰ ধৰক এতিয়া এইটো যিটো এতিয়া ভাল হয় তাকে বিচাৰিব লাগে আমিও চবেই কংগ্ৰেছতো 5 লাখ চাকৰি দিম বুলি কৈছে এইটোতো এতিয়া উৰা বাতৰিবিলাকতো উৰাব নে মামাই এই বুলেট দিব বুলি কোৱাৰ কাৰণে মামাৰ ফালে ঢাল খাইছে এইটো বাৰু নহয় এতিয়া চৰকাৰ বুলি ক'লে এইটো পিনেও ক'ব সেইটো পিনেও ক'ব আমাৰতো যেতিয়া যিটো ভাল তাকে বিচাৰিব লাগিব আমি গোটেইকেইটা মানুহে আগবাঢ়ি যাব লাগিব ভালটো বিচাৰিব লাগিব তাকে আহ্বান জনাইছোঁ আৰু ঠিকে আপোনাৰ নামটো ধনেশ্বৰ তেৰণ ধনেশ্বৰ তেৰণ আপোনাৰ অৰুণ ফাংচু অৰুণ ফাংচু আপোনালোকে আপুনি এবাৰ কি বিচাৰিছে চৰকাৰৰ পৰা মামাৰ বুলেটখন লাগে নাই নালাগে মানে নিজে কাম কৰি খাম ন নিজে কাম কৰি ঠিকে ঠিকে আপুনি আপুনি প্ৰথমবাৰ ভোট দিছে এইবাৰ নাই 5 বাৰ দিয়া হ'ল 5 বাৰ দিয়া হ'ল আচ্ছা ইমানবাৰ আপোনালোকে একেজন প্ৰাৰ্থীকে দি থাকিবলগীয়া হৈছিলে একেজনকে দি আছোঁ আৰু 5 বছৰ এইবাৰ আপোনালোকে প্ৰাৰ্থী চেঞ্জ কৰিব বিচাৰিছে পাৰ্টি মানে এইখনতে আছে আগৰ পৰাই মানে বিজেপিতে আছে হয় কিন্তু আগতে মানে বিজেপিৰ লগত এজিপি লগ লাগি থকাৰ কাৰণে আপোনালোকে প্ৰফুল্ল মহন্তক চাগে দিবলগীয়া হৈছিল তেনেকুৱাতো গম পোৱা নাই আমি খালি জানো আৰু বিজেপি ঠিকে ঠিকে এইটোৱে আৰু বঢ়িয়া আৰু সমষ্টিৰ এইবাৰ আপোনালোকে কেনেকুৱা ধৰণৰ উন্নয়ন আশা কৰিছে আশাটো ইয়াৰ চবেই কৈছে নাই তেনেকৈ আৰু ঠিকে এইটো ঘূৰাই নকওঁ আৰু ঠিকে ঠিকে ৰাস্তা পদূলিৰ কথাটো চবেই কয়ে আপোনালোকৰ নিজৰ সমস্যাবিলাক পৰিয়াল কেন্দ্ৰিক কি ক'ব এইবাৰ জিতু গোস্বামীৰ পৰা আপোনালোকে কি কি বিচাৰিছে তেওঁক আৰু কি বিচাৰিম
বহুতেতো দিওঁ দিওঁ বুলি কয়, ক'তোতো নিদিয়ে একো এটা বস্তু, হয়নে ন? নিদিয়ে, হয় জিতু গোস্বামী জিন্দাবাদ। আৰু কি বুলি কয় আপোনালোকৰ কি কি সমস্যা সমাধান নহ'ল যোৱাবাৰ, আপোনালোকে এইবাৰ এইবাৰ জিতু গোস্বামীৰ পৰা কি কি বিচাৰিছে এটা আহ্বান জনাওক। আমাৰ ৰাস্তা পদূলি বিশেষ দৰকাৰ, নামঘৰৰ মেৰামতি দৰকাৰ, নিবনুৱা মানুহবিলাকৰ বিশেষ কিছু কিছু পাবলগীয়া বস্তুবিলাকক সেইবিলাক যোগান ধৰক তেখেতে। যোৱাবাৰতো ইমান আঁচনি দিলে বিজেপি চৰকাৰে, সেই আঁচনিবিলাক আপোনালোকে নাপালে নেকি? যিবিলাকে পাইছে সকলে পাইছে, যিবিলাকে নাই পোৱা সেইবিলাকে নাই, মানে সকলোৱে নাপালে, সকলোৱে নাপালে। আমাৰ দৰ্ণ গুৱাহাটীতো নাই, গম পাইছেনে নাই? আমাৰ বঢ়মপুৰ সমষ্টিৰ বিধায়ক আছিলে প্ৰফুল্ল মহন্ত, প্ৰফুল্ল মহন্ত কোনোদিনাই আমাক একো নাচালে, এইবাৰ জিতু গোস্বামীয়ে কৰিছে। জিতু গোস্বামীয়ে বা কি কৰে, সময়ত দেখা যাব। অজস্ৰ মানুহ, মানুহৰ মাজত বিভিন্নজনক কথা পাতিলোঁ, বিভিন্নখন গাঁৱৰ পৰা মানুহ আহিছে, তেওঁলোকৰ লগত কথা পাতিলোঁ। তেওঁলোকৰ লগত কথা পাতি এটা কথাই গম পালোঁ যে যোৱা 35 বছৰত তেওঁলোকে যিবিলাক উন্নয়নৰ ৰূপ দেখা পোৱা নাছিল, সেই উন্নয়নখিনি এইবাৰ তেওঁলোকে দেখা পাব বিচাৰে। তেওঁলোকে কিন্তু চৰকাৰখন সলনি হোৱাটো নিবিচাৰে, প্ৰাৰ্থী সলনি হোৱাটো বিচাৰে, সেইবাবে তেওঁলোক সকলোৱে হিলদল ভাঙি আহিছে। আমি বিভিন্নজনক এয়াও বিচাৰিছিলোঁ যে তেওঁলোকে আকৌ ভোটটো আকৌ বেলেগক দিব নেকি, তেওঁলোকে কৈছে নিদিয়ে। গতিকে আমি আশা কৰিছোঁ যে সমষ্টিবাসীৰ উন্নয়ন হওক আৰু চৰকাৰ একে থাকক, সমষ্টিবাসীৰ উন্নয়ন হওক, ইমানে কৈছোঁ। ইয়াৰ পিছত আৰু ইয়াৰ অপজিশ্যনত অৰ্থাৎ বিজেপিৰ অপজিশ্যনত যিয়ে খেলিছে তেখেতৰ নিৰ্বাচনী সভা বিচাৰি যাম। আপোনালোকে চাই থাকিব হেডলাইনে।